ভাল পাই পেলালু আরে শালা কুত্তা ইয়ার সুপারহিরো সো হোয়াটস আপ ইউটিউব মাই নেম ইজ কোসি কেন ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ডেকা ব্লগ সো এগেছে আজি আকো এবাৰ আমাৰ মাজত এ এটা আমি গৈ আছো বজাৰ কৰিব ও ডার্লিং ওই বা ডার্লিং খাতরা কোন যোৱা তুমি নামত কি রঙালাও লোৱা নেকি ৰিন্টু রঙালাও নাই কিবা খৰবুজা বোলে খাই দে নেকি ও কি লোক মানে ভাই 160 खाना तो बनाम 100 होय गोल 100 टा आपन लगे मान धुनिया फ्यूज दिसे धन्यवाद दे मरम दियार कारणे आरो आजि अमर अतिथि वाला ब्लैक ब्लैक आजि आजि नतुन टा अमर माजत की खबर बंधु एटा अमर क्रश दे गाइस सोनापुर सवालीर क्रश ओ मजा मजा रिंडो रिंडो बटा दिसे किंतु एटा बटा दिबो बाद दिया किंतु तुमी बनाबा की एटा फास्टे आजि हांडी मटन हांडी मटन बनाबा एटा फास्टे की बनो भाई दुका भात भात नले मांस खाइ दिबो एंते जी राख जी राख बकुई बाप्पा ओ बकुटु बाप रे बा बिजो थाकि आज फास्टे भात बनाम दे तुर मते दे ठीक आसे आरो आज जदि फास्टे खाम बोली को ना एटाय दिम तुक एटाय बनाय लक सही आ जाइसो आरंभ होय रेडी है ओ रे बाल जागा पड़े भाल जागा कोन किनि बनाम लागि जा धुने के सो गाइस टुडे आई एम मटन ब्लॉगर ओ सॉरी मोटो ब्लॉगर मोटो ब्लॉगर मटन ब्लॉगर মজা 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 লাগিছো গাইছ মই বহিম মই মানে এটা ভাতটো দিবলৈ ইমান ইণ্টাৰেষ্ট নাই মই সদায় ভাল ভাল বস্তু মই দামী দামী বস্তু বনাওঁ নতুন মই মটনটো বনাম আৰু বটাও ধুনীয়া মাৰিছে ভাত এটা ধুনীয়াকৈ বনি আছে আৰু ৰিণ্টু একদম পিঁয়াজ কাটাত লাগি গৈছে বাকী দুটা নিকামা খেদাই দিলোঁ পানী আনিব কাৰণে ইমান নিকাম্মা মানে গাইছ ইমান নিকামা একো কাম বন্ধ কৰিব নোৱাৰে না কিবা কৰে না পইচা দিয়ে একোতো নকৰে পানী আনিব দিছোঁ সিহঁতক কৈছোঁ 5 লিটাৰ জাৰ এটা লৈ আহিবি পানী কাৰণ সিদিনাখনতো ভকুডালটো বাৰু বাদেই দিলোঁ সেইটো কলা শিকোৱে নাজানে বেঙা ভকুক ক'লোঁ ভাইটো পানীটো আনিবি আমাক লাগিব পানীটো সিদিনাখন ইমান অসুবিধা হৈছে আপোনালোকে গম পাইছে সিদিনাখন খাৱাত এই 2 লিটাৰ পানী এটা লৈ আহিছে 2 লিটাৰ পানী না চাউল দিওঁ না মাংস দিওঁ না কি মানে কি ৰিণ্টু হৈছে হৈ কি আছে মানে তলত একো কথা চথা বুজি চুজি নাপায় ল'ৰাকেইটা মানে নৰিছোঁ দিয়ক গাইছ সিহঁতৰ লগত সিহঁতৰ লগত মানে মই ভাবোঁ মোৰে জীৱনটো চিচিং ফা নেকি সিহঁতে আৰু ডাঙৰ ডাঙৰ এটা সিহঁতে বেলেগ ওপৰ খাপৰ মালকেইটা আৰু গাইছ মই ইয়াতে লৈ আহিলোঁ হাণ্ডিত মই পানী অলপ ভৰাই থৈ দিছোঁ তাতে ধুনীয়াকৈ আমাৰ হাণ্ডিটো ভাল হওক পানীখিনি টানি লওক মাটিৰ ন পাৰ্টিটো তই দিব লাগিছিল কি হ'ল কাৰণ লাষ্ট পাৰ্টি খাওঁতে তোৰ ইয়াতে ভিডিঅ'টো 1 মিলিয়ন গ'ল না ইনষ্টাগ্ৰামত অ সেইটো কালি কিয় আজিব পইচা দিয়া নাই নেকি নাই নাই পুৰা দিব লাগিব তুমি অ গোটেই দিব লাগিব এ কি ফালতু বে কি ফালতু 1 মিলিয়ন 1 মিলিয়ন হ'লে কি হ'ব ন গাইজ ইউটিউবত জনা নাই ইউটিউবত যোনদিনা 1 মিলিয়ন যাব সেইদিনাখনে পাৰ্টি হ'ব যি ন গাইজ বেলেগৰ বাইকত অলপ ৰজাহেন বহু আৰু নেকি নিজৰটো নাই বেলেগৰ বাইকত বহি কিন্তু ভাল লাগে দেই আৰু ভকুৰ বাইক বলকে এনেকৈ ভৰি চৰি উঠাই এই চালন আৰু মানে ময়ে মানে আৰু একদম ময়ে মেইন গাইজ গাইজ ইহঁতটো আহি পালে কাম এটা দিছিলোঁ কাম এটা কৰিব নোৱাৰে কাম এটা কৰিব নোৱাৰে কাম এটা কৰিব নোৱাৰে কুণাল কি খবৰ আজি খানাটো কি কাৰণ হৈছে তই গম পাইছ নে নাই তোমাৰ
ক্রাশৰ এক্সৰ স্মৃতি ও মাই গড এক্স নহয় ক্রাশৰ এক্স নেকিব ক্রাশৰ স্মৃতি ন এই ক্রাশৰ তো স্মৃতি কৰো গেলা ক্রাশৰ স্মৃতি মানে মনত পৰে কিবা এটো বেলেগে পটাই লৈ হ ক্রাশৰ তো বেলেগে পটালে থাকে পটোয়া বস্তু পটাই থাকক আমি আর হেই স্মৃতি রাখ মাংসটো আর খাং আর মাংসটো খাও আর মাংসটো আনিছ না মাংসটো কাটো মানে ক্রাশৰ কথা বাদ দে নে কি ভগো ভগুলো আমার ঠিক আছে বেলেগ বাদ দিয়া ভগুলো ভাত আছে আমার আৰু এতিয়া আমি কি হৈছে বহুত বেছি বটা মাৰিছে গাইছ বহুত বেছি বটা আৰু বটাটো কাৰণে ভাতটো গৰম হ'ল হা তো আৰু ভাতটো লগা হ'ল আৰু গাইছ এটো প্ৰেমত পাগল হৈ গ'ল গাইছ মা কসম প্ৰেমত পাগল হৈ গৈছে গাইছ প্ৰেমত পাগল হৈ গৈছে এটা কথা দেই গাইছ আপোনালোকে তুমি আহাচোন মোৰ লগত গেছ কেক নেকি নতুন গাছ নহয় কেন লগাই দিয়া আছে তোমাৰ টেনচন কৰি থাকে গাইছ এটা কথা কোৱা এই লগৰ বিলাক একদম বেয়া এটা কথা আপোনালোকেও বিশ্বাস কৰে নে নকৰে কব লগৰ ক্ষেত্ৰত যে ক্লাছ 10ৰ ছোৱালীকো বহু কব লগা হয় হয় না কচোন হয় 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 ক্লাছ 10ৰ ক্লাছ 10 হৈছে জানো তেনে ক্লাছ 10ৰ ছোৱালীকো বহু কব লাগে লগৰ ক্ষেত্ৰত মানে কি কম এই লাষ্ট নাই লাষ্ট নাই একো নাই মাইনৰ আজিকালি একো নাই বাল্য বিবাহ চলে অসমত আজিকালি আৰম্ভ কৰিছো নতুন কথা প্ৰেম বয়স চাই নহয় প্ৰেম বয়স চাই নহয় প্ৰেম চাই চাই নহয় আৰু আৰু গাইছ ইদাখন এইটা এইবিলাক শুনিছ না আৰু ইদাখন তাক মই কিবা এটা ক'লো আমি গুটে কেইজনে কি কয় ভাল পাই পেলালো হরে সালা কুট্টা কালাগম কাইছে আ মটন মটন আমার আদি ভাল লাগিছে বড় এটা কিটো বড় আৰু গোয়া ফিল আই আছে গোয়া আছে কাইবাটো পড়া পিয়ে পড়া গোয়া এডিশন বিনি আই তনে মুরে কথা কইছ নাকি কথা কনাই কিবা হাওয়াই মানে কি এটো গোয়া নহয় এটো পড়া হয় গাইস গাইস এটা চাও পারে গোয়া এডিশন ঘৰৰ পৰ্দাটো মানে এক্সপায়াৰ ডেট আহি গৈছিল হি বাদে অলপ চিলালে ভাইটো কিন্তু এইটো পৰ্দাও নহয় এক্সেক্টলি আবে অনলাইনত যে পায় বিছনা চাদৰ কি কয় ইংলিছত ইংলিছত কি কয় বেডশ্বিট বেডশ্বিট বে ভাই বেডশ্বিট বে বা অলপ দেখা চেষ্ট চেষ্ট নে নাই চেষ্ট ফিগাৰ চেষ্টা এবালে ভাত বনাই আছে ভাই ৰতাই বংশ নাই বিজা এই উছৰ নাই বি কৈছে ঐ দুইছো কি কথা ক তেলটো দি দিলো টেনে নে নে তেলটো দি দিছো ধুনিয়াকে আ আইখনি জামান জানি ফাটি আছে যাইছ না কিবা ফাটিছে যে বা আরে ফাটা বস্তু ফাটিব মো অন্তখনো ফাটিছে ক্লাসক নুবা ইমান কষ্ট মই তো দুখ সুখ করা নাই ফাটি গেল এই যে ফালে বহি আছে জিভার পানি পড়ছে না অলপ চলো অলপ নাওমান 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 জুবেল সাহেব আর সিনাই তুমি এবলা কোঠি নালে ও গাইস কিবা ফাটছে দেখো নাই তো গাইস পুরা আমার চলি আছে বড়া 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 এই তো বলে কিবা স্পেশাল আর ইয়ে জানে আর এবলা কি মানে মই কি হ্যান্ডি স্টাইল মই কি গাইছো হ্যান্ডি স্টাইল মই নকড়া আরো কি মানে এবলা মই কি গাউটা এবলা সব কিবা কি হি না জানে আর বাকি হতে দেখো হাওয়ায় পড়ে গেছে কি চলে আছে কি মাম্মা আজি খাবো মাম্মা কি মাম্মা আমার কোনাল মাম্মা মাম্মা নি খাবো আজি ই খাবো কোনাল নক মাম্মা আজি বম পয়সার অভাব নাই তথাপি হইছে না এক্স বেলেগল জিবকে হইছে না এবলা ফ্লেক্স ফ্লেক্স কইবলা ভকু বহুত বেছি চাফা ভাল বঢ়িয়া গাইস আমাৰ পুৰা মেৰিনেট কৰা হোৱাৰ পিছত হাণ্ডিত আমি ফিল কৰি আছো মজা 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 ঢালা ঢালা গোটেই ঢালি দিয়া একদম পুরা ঢালি দিয়া গোটেই হান্ডি ভর্তি করে দিয়া হান্ডি ভর্তি নহব বড়িয়া বড়িয়া গাইস লুপ লাগিছে নেকি লুপ লাগিছে যদি উপায় নাই নে কি রিন্দু ভিডিওটা আপনাদের জাস্ট লাইক করব পারে কমেন্ট দুটা দিব পারে আর চাব পারে বাকি হয় না গাইস আপনাদের এরকম দুজন দুজনকে আমি ফ্রিত মাতি আছো ইমান এফোর্ট করব নোরু না গাইস আপনাদের সাবস্ক্রাইব টাবস্ক্রাইব নকরে ভিডিও বিলাক সাইকে বেয়া লাগে দিয়কছুন গাইস খারাপ লাগে কিন্তু উপায় নাই দে আর বেঙা না বেশি জানো অলপ অলপ জানা শুনা জানাইছিল অলপ বেশ আইতে দেখি কি কবি অলপ
Mukot kopi? Ji kopi. Mukot lo. Mukot sorry, itu. Itu return koro. Mane mukot nolau, mane mukotnya kok ji kopi. Ji kopi mana? Tada tuh Khabda produkan kori bawa mana ya koi kayak mana? Mau mukhe debut khabda produkan lah. Ya, mana itu cute tuh CUT cute noh, KUT cute. Aduh realize ini kalau berapa? Ahi aja lah, hamster itu. Kayak alam fairer sih mukut bulai, ini je kaya sih alam fairer sih bulai. Kita fairer sih rasanya, rendah sana itu guys. Apa rasa normal? Hey y'all, come look at this. Deka? Iya. Enak aja mana, jangan girlfriend lo tiba bidan kabar meeting pada cini. Eh kuno aja kota tiba kiri dorkar, eh? Kota dore ya aja buhi gol. Pura ready ya dorkar pakan. Dari Indo dia ada kora juli kora juli. Ronga pat ronga pat ronga. Abang kabar tuh kata dia, eh beki dunia sih. Ayo buhi gol, kalau ya khusus kuka rute bukan di tiap pura. Nah itu handi motor handi motor handi handi buhi gol amar aku pura. Handi buhi gol amar. Handi buhi gol amar handi motor. Dunia ekdam tip aja guys. Dah guys, pura mutton crush lo, bhat mari tuh komola telur guys. Tapi pisah kosik, tuhmar crush jono nama kia, nama gak mau palsun. Oh, aja nama tuh kau mau pahamin lo? Oh, kau sen? Modus mita nama sil. Modus ibu nana modus miti urai tuh gusi go. Hehehe, guys modus mita pack kora, video tuh share kora modus mita. Modus mita nama tuh kami kaya silo mutton crush. Di dunia, baik kenapa guys? Boria guys. Acha kana kalau kenapa lagi tomato kah? Kana tuh kan. Boria. Boria hanya nih. Tamu kot bola.
Soko sama apa deh? Abe ghoror rose aja tuh be bhai. Rose water sugar loga ya? Itu belek? Ini belek jokan malu. Petrol sugar. Ame loga loga. Sasta nasa. Oke guys, ame khai boi ta. Hoi gulu ready ekdom ghor jabo karane. To aji video tuh ikhini deh video tuh aru kino kori maru guys ikhini aru olop dhamale sabali koi lu logor kita lagot aru jodi video tuh bhal lagile like comment share and subscribe koi dibo bagi kini gude kini dhamale sile aru amar dinto kabalo kotha pati ase bagi hei tante buhi ase bogo ada tante gulgoi hei tante gude kita ase aru aji video tuh imane jodi bhal lagile like comment share and subscribe koi dibo dhamale aru abilak dhamale guys sene roasters koi lebilak ami sob dhamale friend jane friend noy benefit noy kindo friend se akol ami 10 taka den de khujile তুমি ধরি দিছ নি তো গাইস এটা গুড লাইছে আজি শনিবার উলাই যাব লাগিব অলপ রিন্দি কোট পুরা বলে যায় না জানো কিন্তু কবার লৈ যাব আৰু গাইস ওকে বাই বাই খাইছিল মটন ক্রাশ সেক্সি হৈছে আৰু পিছে তোমাৰ ক্রাশ জনি সেক্সি না এই সেক্সি গুড দিন সাবে গা এই বেন কোটি ডাঙৰ হ'ব পাৰে এই বিছে গল এই যে অতিল কথা নহয় এই বিছে ডাঙৰ ডাঙৰ মই কৰু কৰুৱে হেক জিম বনা বনাইছো জিম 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 কৰা নহয় ভাই